চিত্ৰকৰজনে ক'লে, মই এইমাত্ৰ বিধৱা এগৰাকী দেখি আহিলোঁ। কৰাল নসৰকা দুখৰ চালনী তেওঁৰ জীৱন। গাত ওলমি থকা বগা সাজযোৰ কয়েদীৰ অন্ধকাল কোঠৰীতকৈও আন্ধাৰ। জীৱন কুটি কুটি খোৱা এন্দুৰ নিগনিৰ অবাধ দমদমা। অন্য অনুভৱ। তেওঁ পিন্ধা গাত সেই বগা সাজ, বুকুৱে নসহা কামৰ অন্য বিষ। মৃত্য স্বামীৰ হৈ তেওঁ উৰি আছে এখন জীয়া পতাকা। তেওঁ সমাজত জীৱন যৌৱনৰ নিষিদ্ধবাদ, নিষিদ্ধ ঘাট। তেওঁ অৰণ্য কোনেও উপভোগ কৰিব নোৱাৰিব। তেওঁৰ বুকুত সঞ্জীৱন সেউজীয়া, সেই সেউজীয়াৰ উশাহৰ অম্লজান। মহানগৰীত তেওঁ ভৰলী। অহৰহ কঢ়িয়াই আছে মহানাগৰিক সভ্যতাৰ বিস্তা, গংগাৰ দৰে, পদ্মাৰ দৰে। শীতৰ নিস্তেজ দুচকুৰ নিসংগতাত নিৰৰস বন্দিত্ব। ডিঙিত সময়ৰ মালা, তেওঁৰ নিজতকৈও শতগুণ ওজনৰ ভৰ, অনিচ্ছাকৃত ধাৰণ, খোল নোখোৱা উৰ্মিলাৰ আখ্যান, সভ্যতাৰ ৰহস্যপূৰ্ণ। তেওঁৰ জৰায়ুত ধৰফৰাই ৰাতিৰ আন্ধাৰৰ ধূম। দুখৰ পৰাই আগত ওলাই পৰা দুখৰ অসংখ্য বাটৰ দৰে। ভূমিষ্ঠ নৌহওঁতেই তেওঁৰ জৰায়ুত ভ্ৰূণৰ পৰাই থিতাপি লয় অসংখ্য ভ্ৰূণ। তেওঁ এতিয়াও গাভৰু নদী বাবে বৈদ্ধৱৰ মাথাউৰি বান্ধি ৰুদ্ধ কৰা হৈছে তেওঁৰ স্বাধীনতাৰ উপভোগ পথবোৰ, কামনাৰ গধূলি বাটবোৰ। বগা কাপোৰেৰে মচি দিয়া হৈছে জীৱনৰ হেঁপাহ, হেঁপাহৰ ৰং আৰু ৰামধেনু চাবলৈ আকাশ। দিনান্তৰ মেঘালী ধূসৰ গধূলিবোৰতে তেওঁ এতিয়াও দেহত খেপিয়াই চাই বগা সাজেৰে ঢাকি ৰখা উন্মুখ যৌৱনৰ এটা এটা অংগ। একাকিত্বৰ নৈশব্দ খেতেলিত দুস্বপ্নৰ কালান্ধৰ নামি অহা ধুমুহাৰ বাটতে আকৌ গজাৰ মন, নীলা জীৱন। প্ৰতিটো ৰাতিয়ে দৈত্যৰ মুখ মেলি গিলি থৈ তেওঁৰ সুখৰ টোপনি। প্ৰতিটো ৰাতিয়ে দৈত্যৰ মুখ মেলি গিলি থৈ তেওঁৰ সুখৰ টোপনি। দৈত্যটোৰ পেটত কলমলাই উঠে তেওঁৰ জীয়াই থকাৰ ভোগ। তেওঁ সযত্নে কঢ়িয়াই লৈ ফুৰা সাগৰ এখনৰ নিমাতি অভিমান, অভিশাপ হলেও নিজৰ মাজতে সামৰি থৈ, নিজৰ মাজতে ৰ'দত মেলে। তাকে চাই তেওঁ কান্দে, তাকে চাই তেওঁ হাঁহে। দিনৰ পোহৰেও আঁতৰাব নোৱাৰা তেওঁৰ জীৱনটোৰ দীঘলীয়া ৰাতিৰ আন্ধাৰ। বগা সাজৰ চাদৰখন দেখি তেওঁ কেইদিন ওচৰপা দেখিছিল। তেওঁ সদায় সন্মুখত মেলি লৈছিল এপাচি দুখ। চাদৰখন তেওঁ চাব নোৱাৰা আকাশ। সেইখন আকাশতে তেওঁ পূৰ্ণিমাৰ পিছত ক্ষীণাংগী শোকৰ জোন। লাহে লাহে ঘিটমিটিয়া এন্ধাৰে আগুৰি ধৰে তেওঁৰ সকলো প্ৰদেশ।
তেওঁ বুজি পায় স্বামীৰ মৃত্যুৰ পাছত নাৰীকো তুলি দিয়া হয় বগা সাজৰ জীৱন্ত চিতাত, মুখাগ্নি কৰা হয় মৃত্যকৰ অনুভৱ অগ্নি। চিত্তকৰৰ হাতৰ তুলিকা আজি কম্পমান, চিত্তকৰৰ হাতৰ তুলিকা আজি কম্পমান। সেই বিধৱাৰ দুখ আঁকিব নোৱাৰা আকাশৰ জোনৰ পোহৰ, ৰহস্যৰ কুঁৱলীত তেওঁ অনুভৱ কেৱল। সভ্যতাৰ আন্ধাৰৰ মাজত সেই বিধৱা লুকাই থকা জন, বগা সাজতে দুখৰ ঠাউনিহীন কৃষ্ণ গহ্বৰ।